এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ আৰু এই ধৰণৰ খবৰসমূহ প্ৰতিদিনে চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব এই মুহূৰ্তত জনাওছো এটা গুৰুত্বপূৰ্ণ খবৰ এতিয়াৰ পৰা দ্বিতীয়ৰ সহি নুহুৱা কৈয়ে লাভ কৰিব বাহনৰ আৰচি ড্ৰাইভিং লাইসেন্স আৰু আৰচিৰ সন্দৰ্ভত বহুকেইটা নিয়মৰ হাল সলনি কৰা হৈছে আৰু এই সম্পৰ্কে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে আজিৰ পৰা সলনি হৈছে বহুকেইটা নিয়ম পৰিবহন ব্যৱস্থাৰ সকলো কাম সহজ কৰি তুলিব বিচাৰিছে ৰাজ্যৰ পৰিবহন বিভাগে পৰিবহন বিভাগৰ কাৰ্যালয়লৈ নহাকৈ সাধাৰণ জনতাই যাতে সকলো প্ৰয়োজনীয় কাম ঘৰৰ পৰাই সম্পন্ন কৰিব পাৰে সেই দিশটোলৈ লক্ষ্য ৰাখি বহুকেইটা নতুন সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে আজি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই সন্দৰ্ভত হবিহে মন্তব্য কৰিছে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আজি কৈছে যে পূৰ্বতে দিলারে বাহনৰ পঞ্জীয়ন পত্ৰ দিব নোৱাৰে আৰচিৰ বাবে 7 দিন অপেক্ষা কৰিবলগীয়া হৈছিল এতিয়াৰ পৰা দিলারে দ্বিতীয়ৰ হৈ আৰচিত স্বাক্ষৰ কৰিব পাৰিব বাহনৰ Renewal driving license or kam jikono driving license hongkrantiyo kam koribo paribo online or joriyate ek dangor khobor ei muhurto jonaisu ki ki niyom notun koi aha hoise not ei muhurto jonaisu ra guruttopurno khobor ki ki notun niyomona hoise ei notun mahot notun gari motor kroy korile jila poribohon bikhayer soki obikhone labh koribo etiar parasi থাকিব ডিলার কর্তৃপক্ষর সখি জিটু ডিলার পৰা নতুন বাহন ক্রয় কৰিব সেই ঠাইতে হব পঞ্জীয়ন লগতে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছে যে আজিৰে পৰা অনলাইনৰ জৰিয়তে লাইসেন্সৰ যিকোনো তথ্যপাতি শুদ্ধ কৰিব পাৰিব